দুটা ফয়দৰ মাজত থয়া নথয়া ৰণ সিসিটিভিত বন্দী মারপিটার সমগ্র ঘটনা এই ৰণ মূলত হাইকো কফি হাউসৰ স্বত্বাধিকাৰী কুনাল যাদব আৰু ফুড বক্সৰ গৰাকী নাসিউ ৰহমানৰ মাজত হয় এই প্ৰচণ্ড মারপিটত বেয়াকৈ আঘাতপ্ৰাপ্ত হয় কুনাল আৰু কুনালৰ মাতৃ অভিযোগ অনুসৰি কুনালৰ মাতৃক নাসিউ ৰহমানে বেয়াকৈ প্ৰহাৰ কৰে 25 টো ৰাতিত যেতিয়া মই বাহিৰত আছিলোঁ এও মিটাৰৰ কথা লৈ মূল লাগিছে যোনটো আগতে ক্লিয়ার হৈ গৈছিল সানি দাক যোনে নাসুরুল রহমান হয় যোনে মূৰ ওপৰত হাত দাঙিছে যোনে মূৰ লগত লাগিছে এও কৈ আছে ইতিয়া যে মই এইবিলাক বুজি নাপাওঁ তেন্তে দূৰ মাৰি আহি যেতিয়া আমি তৰ্কা তৰ্কি হৈ আছো দূৰ মাৰি এও সৰু ভাইটি আৰু সানি দাই আহি মোক ঘুচা ঘুচি মাৰিছে মাৰাৰ পিছত মই অলপমান আগুৱাই গলো মোৰ মা পৰি গল সমান্তৰালভাৱে কুনাল যাদবেও প্ৰতি আক্ৰমণ কৰাৰ গুৰুতৰ অভিযোগ তুলে নাসিউ ৰহমান ওৰফে সানি গোল্ডেনে কেৱল 25 জানুৱাৰীতে নহয় ইয়াৰ পূৰ্বেও দুই ব্যৱসায়িক প্ৰতিষ্ঠানৰ বিদ্যুতৰ খেলিমেলিক লৈ হৈছিল কাজিয়া বৃহস্পতিবাৰে এই কাজিয়াই এনে চূড়ান্ত ৰূপ ধাৰণ কৰি এটা পক্ষই আনটো পক্ষক আক্ৰমণ প্ৰতি আক্ৰমণ কৰে ফলত ঘটনাস্থলীত উপস্থিত হয় ভঙাগড় আৰক্ষী আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে ইতিমধ্যে ঘটনা সন্দৰ্ভত দুই পক্ষই দিছপুৰ থানাত দাখিল কৰিছে এজাহাৰ শীৰ্ষ আৰক্ষী বিষয়াই ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা সংগ্ৰহ কৰিছে চিচিটিভিৰ সকলো ভিজুৱেল সেই ভিজুৱেলৰ ভিত্তিত আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত মই যেতিয়া মাক উঠাব গ'লোঁ মোক তেতিয়াৰ পৰা মাৰি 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 তাৰ পৰা চোঁচৰাই লৈ যায় মেইন ৰোডত লৈ গ'ল এওঁ গোটেইখিনি ষ্টাফ আহি মোক ধৰিছে মোক ধৰি মোক টানি লৈছে এতিয়া মোৰ যোনে ইয়াতে মমো লগাই এওঁ মোক বচালে চাওক এওঁ ইমান ইমান খং আছিলে মোৰ ওপৰত যদি এওঁ বেলেগক অথৰাইজ পাৰ্চনক যাই ক'ব লাগে এওঁ কি কৰিছে ভিতৰত যায় ষ্টীলৰ ৰড লৈ আনিছে নিশা হ'লেই প্ৰায় সুৰা পাই লোকৰ আড্ডাস্থলীলৈ পৰিণত হয় জি এছ ৰোডৰ এই স্থানসমূহ কিন্তু সকলো দেখি শুনিও নিৰ্লিপ্ত হৈ থাকে আৰক্ষী যাৰ বাবে প্ৰায়ে সংঘটিত হৈ আহিছে এনেধৰণৰ হিংসাত্মক ঘটনা এইসমূহ ঘটনা ৰোধ কৰাৰ বাবে এতিয়া আৰক্ষীয়ে কি ব্যৱস্থা লয় সেয়া হ'ব লক্ষণীয় গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট